নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোকক আকৌ স্বাগতম জনাইছোঁ সহায়ক আসাম ইউটিউব চেনেলটিলৈ। বন্ধু বান্ধৱীসকল, বহুদিনৰ অপেক্ষাৰ অন্তত অসম চৰকাৰৰ পৰা আহিছে এটা ভাল খবৰ। তো ইয়াতে স্বাস্থ্য বিভাগত পদ মুকলি হৈছে 896টা। কোনসকল বন্ধু বান্ধৱীয়ে এই বছৰমাহত এপ্লাই কৰিব পাৰিব, কি কি কোৱালিফিকেশ্যন বিচৰা হৈছে, বয়সৰ সীমাৰ পৰা দৰমহালৈকে কিমান হ'ব, সম্পূৰ্ণখিনি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিয়া হ'ব। ভিডিঅ'টো অকণো স্কিপ নকৰিব। লগতে যদি আপোনালোকে আমাৰ এই ইউটিউব চেনেলটি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু সোঁফালে ওলাই অহা বেল ন'টিফিকেশ্যনটো টিপি থ'ব, একেবাৰে নাপাহৰিব। তো এই পেজখনৰ লিংক বাৰু মই এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সতো দি দিম, তাতে ক্লিক কৰি আপোনালোকে এই পেজখনলৈ আহি যাব পাৰে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে বন্ধু বান্ধৱীসকল, আপোনালোকক এটা সৰু চাই ৰিকুৱেষ্ট কৰিছোঁ। এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত আমাৰ নতুন চেনেলটিৰ লিংক দিয়া হৈছে। সেই চেনেলটিত আপোনালোকে বিভিন্ন ধৰণৰ প্ৰশ্ন উত্তৰ, জি কে, কুইজ সকলোখিনি পাব। তো সেইবোৰ চাই থাকিবলৈ হ'লে আপোনালোকে আমাৰ সেই চেনেলটি ছাবস্ক্ৰাইব কৰি সোঁফালে ওলাই অহা বেল ন'টিফিকেশ্যনটো টিপি থ'ব, একেবাৰে নাপাহৰিব। আৰু আপোনালোকে আমাৰ টেলিগ্ৰাম গ্ৰুপত জইন হৈ ল'ব পাৰে, নতুন নতুন চাকৰি ইনফৰ্মেশ্যনবোৰ টেলিগ্ৰাম যোগে আপোনালোকে পাই থাকিব। তো তলতে দিয়া আছে সম্পূৰ্ণ ডিটেইলছখিনি বন্ধু বান্ধৱীসকল। ইয়াৰে এডভাৰ্টাইজমেণ্টটো আহিছে নেশ্যনেল হেল্থ মিছন, অৰ্থাৎ চমুকৈ ক'ব গ'লে NHM, 985896টা। জব টাইপটো চাব গ'লে অসম চৰকাৰৰ চাকৰি হয়, জব লোকেশ্যন দিয়া আছে অসমতে হ'ব আপোনালোকৰ চাকৰিটো। এপ্লাই মোডটো চাব গ'লে অনলাইন মাধ্যমেৰে আমি এইবছৰমাহত এপ্লাই কৰিব লাগিব। ৱেবছাইট দিয়া আছে, এই ৱেবছাইটতে গৈ আমি অনলাইন কৰিব লাগিব, nhm.assam.gov.in। আৰু ইয়াৰে ডেট অফ পাব্লিছ ডেটটো হৈছে বন্ধু বান্ধৱীসকল 1 জুন 2021তে ইয়াৰ ৰিক্ৰুইটমেণ্টটো মুকলি হৈছিলে। আৰু ইয়াৰ লাষ্ট ডেটটো চাব গ'লে 10 জুন 2021লৈকে আবেদন প্ৰক্ৰিয়াখিনি চলি থাকিব। তলত দিয়া আছে পোষ্টসমূহৰ ডিটেইলছ। পোষ্টটোৰ নাম হৈছে ষ্টাফ নাৰ্ছ, 985896টা। ইয়াতে মাহিলী দৰমহাখিনি চাব গ'লে যথেষ্ট ভাল দৰমহা, 18,000 টকা প্ৰতি মাহে আপোনালোকক প্ৰদান কৰিব। কোৱালিফিকেশ্যন দিয়া আছে ইয়াতে বন্ধু বান্ধৱীসকল BSc নাৰ্ছিং, নাইবা আপোনালোকে GNMA ক্ৰছ পাছ কৰা হ'ব লাগিব এনি নাৰ্ছিং স্কুলৰ পৰা, তেতিয়াহে পাৰিব এই পোষ্টসমূহত এপ্লাই কৰিব। যদি আপোনালোকৰ এইখিনি কোৱালিফিকেশ্যন আছে নিশ্চয় পাৰিব আপোনালোকে এই পোষ্টসমূহত এপ্লাই অনলাইন কৰিব। বয়সৰ সীমাটো তলতে দিয়া আছে, মেক্সিমাম আপোনালোকৰ 43ৰ ওপৰত হ'ব নালাগিব। ছিলেকশ্যন প্ৰচেছখিনি আপোনালোকে ভালদৰে ইয়াতে চাই ল'ব, ধুনীয়াকৈ বুজাই দিয়া হৈছে। এতিয়া আমি এই পোষ্টসমূহত এপ্লাই কেনেদৰে কৰিম, এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ভিজিট কৰিব লাগিব অফিচিয়েল ৱেবছাইট www.nhmassam.gov.in। আৰু ইয়াৰে ইম্পৰ্টেণ্ট ডেখিনি চাব গ'লে ডেট অফ পাব্লিছ, অৰ্থাৎ ইয়াৰে ৰিক্ৰুইটমেণ্টটো মুকলি হৈছিলে 1 জুনত। আৰু ইয়াৰে লাষ্ট ডেটটো চাব গ'লে 10 জুন 2021লৈকে আবেদন প্ৰক্ৰিয়াখিনি চলি থাকিব। ইম্পৰ্টেণ্ট লিংকখিনি ইয়াতে দিয়া আছে বন্ধু বান্ধৱীসকল, অফিচিয়েল এডভাৰ্টাইজমেণ্টখন আপোনালোকে ইয়াতে ক্লিক শ্বেয়াৰ কৰি এবাৰ চাই ল'ব। আৰু যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে, যিটো ক্লিক শ্বেয়াৰ অপশ্যন আছে ইয়াৰ পৰা আপোনালোকে গৈ এই বস্তুসমূহত এপ্লাই কৰিব পাৰে। তো ভিডিঅ'টোত যা আছে তা সৰু ইনফৰ্মেশ্যন আছিল বন্ধু বান্ধৱীসকল। যদি আপোনালোকে এতিয়াও কিবা বুজি পোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'টোত তলত কমেণ্ট কৰি নিশ্চয় জনাব। তো ভিডিঅ'টো এইখিনি আছিল বন্ধু বান্ধৱীসকল, আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে, তেতিয়াহ'লে এটা লাইক নিশ্চয় কৰিব আৰু এই ভিডিঅ'টো আপোনালোকৰ ফ্ৰেণ্ডছৰ মাজত অকণমান শ্বেয়াৰ কৰি নিশ্চয় দিব। তো ভিডিঅ'টো ইমানেই আছিল বন্ধু বান্ধৱীসকল, পুনৰ লগ পাম আপোনালোকৰ অন্য এটি ভাল ভিডিঅ'লৈ। আজিলৈ বাই, জয় আই অসম।